বিভিন্ন ক্ষেত্রত তেওঁলোকা দি জড়িত, কোনোবা শিক্ষক, কোনোবা সাংবাদিক, সাহিত্যিক, নিজা নিজা ক্ষেত্রত তেওঁলোক হয়তো আজি ব্যস্ত হৈ আছে। কিন্তু আজিৰ এই অনুষ্ঠানটোৱে তেওঁলোকক এটা অনন্য মাত্ৰা দিব, উপযোগিতা। কেতিয়াবা মানুহে নিজৰ জীৱনটোক উভতাই চোৱাৰো প্ৰয়োজন। আমি সময়ৰ ধাম পূৰ্ণ কৰি আমি গৈ থাকো, গৈ থাকো, গৈ থাকো, আমি গৈ গৈ ওলৈ গৈ থাকো, আমি নিজেই নাজানো। কেতিয়াবা আমি গৈহে থাকিব বিচাৰো, কিন্তু আমি ওলৈ গৈ আছো আমি নিজেই নাজানো। আৰু সেই তেনেকুৱা মুহূৰ্তত, তেনেকুৱা দিনবিলাকে মানুহক এবাৰ হলেও বিবেক আৰু বুদ্ধি জোকাৰি দিয়ে যে আমি কি কৰি আছো, কলৈ গৈ আছো, আমি কি কৰিব বিচাৰিছো, কি কৰি আছো। আৰু তেনেকুৱা সময়ত তেওঁ উপলব্ধি কৰে যে আমি কি কৰি আহিছিলো, কি কৰি আহি আজি কি কৰি আছো। আজিৰ ইয়াৰ যিসকল প্ৰাক্তন ছাত্ৰ ছাত্ৰী, আপুনি চাওক, তেওঁলোকে হয়তো মেট্ৰিক পাছ কৰাৰ পিছত, তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত, বা কোনোবাই ইঞ্জিনিয়াৰিং পঢ়াৰ পিছত কোনোদিন লগ পোৱা নাই, কিন্তু আজিৰ এই অনুষ্ঠানটোৰ যোগেদি তেওঁলোক লগ হোৱাৰ এটা সুযোগ আৰু সুবিধা লাভ কৰিব, যিটো তেওঁলোকৰ মনৰ ফূৰ্তি, যিটো তেওঁলোকৰ সেই মানসিক বান্ধোন, সেইটো কোনেও দিব নোৱাৰে, কোনেও দিব নোৱাৰে। এইটো এই পৰিৱেশটোৱে দিয়ে, আৰু সেইকাৰণে এই পৰিৱেশটোৰ গুৰুত্ব বহুত বেলেগ। এশ বছৰ হোৱা যিমানবিলাক শিক্ষানুষ্ঠান আছে, মই কেইবাখনো অসমৰ এল পি স্কুল হওক, হাইস্কুল হওক, হায়াৰ ছেকেণ্ডেৰী হওক, শদিয়াৰ পৰা ধুবুৰীলৈ মই যোৱাৰ সুযোগ আৰু সুবিধা লাভ কৰিছো ভগৱানৰ কৃপা। আপোনালোকৰ এই বিদ্যালয়খনতো মই কলোৱেই যে আজিৰ পৰা চাৰি বছৰ পূৰ্বেও মই আহিছিলো ইয়াৰ এই খেলপথাৰখনতেই এটা অনুষ্ঠান অনুষ্ঠিত হৈছিল, য'ত মই অংশগ্ৰহণ কৰিছিলো। আৰু আজি এই সামৰণি অনুষ্ঠানটোতো আহি মই আপোনালোকক এই কথাটোহে কওঁ, বৰ্তমানৰ যিসকল ইয়াৰ শিক্ষাগুৰু আছে, অধ্যক্ষ মহোদয়ৰ পৰা আৰম্ভ কৰি প্ৰথম ইয়াৰ যিসকল শিক্ষাগুৰু আছে, মই তেখেতসকলক এটা কথাই কওঁ যে আজিৰ অসমৰ যিটো সাম্প্ৰতিক শিক্ষা ব্যৱস্থা, এই শিক্ষা ব্যৱস্থাটোত গুৰু শিষ্যৰ যিটো সম্পৰ্ক, সেইটো কিন্তু বহুতখিনি পৰিৱৰ্তন হ'ল। আৰু সেই ভূমি ধৰা যিখিনি কাৰবাৰ হৈছে, সেইখিনি কিন্তু আমি নতুন কৰিছোঁ।